নিশ্চয়কৈ পৰম্পৰা ৰক্ষা কৰি দেখিবলৈ পোৱা গৈছে। উৰুকাৰ নিশা একেলগে আনন্দ ফূৰ্তিৰে এসাজ খোৱাৰ পিছত এতিয়া ভেলাঘৰ জ্বলোৱা আৰম্ভ হৈছে। আৰু যি পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছিল পুথিপাঠ কৰিছিল গাঁৱৰ ৰাইজে, আৰু পুথিপাঠ কৰাৰ পিছত এতিয়া গাঁৱৰ ৰাইজে উৰুলিৰ মাজেৰে এতিয়া ভেলাঘৰ জ্বলোৱা দেখিবলৈ পোৱা গৈছে। এয়া মঙলদৈ বগলপৰা গাঁৱৰ দৃশ্য, আৰু মঙলদৈ বগলপৰা গাঁৱত এইধৰণে গাঁৱৰ ৰাইজে উৰুকাৰ নিশা একেলগে এসাজ খোৱাৰ পিছত তেওঁলোকে এইধৰণে আচলতে আনন্দ ফূৰ্তিৰ মাজেৰে তেওঁলোকে এই ভেলাঘৰ জ্বলোৱা যি পৰ্ব, সেই পৰ্ব আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে। আৰু কৈছোৱেই যিহেতু হেঁপাহৰ ভোগালী বুলি কোৱাৰ লগে লগে হেঁপাহৰ ভোগালী বিহুৰ সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল যে আচলতে সকলোৱে আনন্দ ফূৰ্তি কৰিছিল, আনন্দ ফূৰ্তিৰ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছিল। আৰু ইয়াৰ পিছত এতিয়া দেখিবলৈ পোৱা গৈছে এয়া ভেলাঘৰ জ্বলোৱা দৃশ্য। ৰাতিপুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছিল যে পুথিপাঠ তেওঁলোকে কৰিছিল, পুথিপাঠ কৰাৰ পিছত এতিয়া গাঁৱৰ ৰাইজে এইধৰণে ভেলাঘৰ জ্বলোৱা দেখিবলৈ পোৱা গৈছে। এয়া মঙলদৈ বলপৰা গাঁৱৰ দৃশ্য, আৰু গাঁৱৰ ৰাইজে সেইধৰণে আচলতে একেলগে এসাজ খোৱাৰ পিছত এইধৰণৰ এক পৰম্পৰা আৰু দেখিবলৈ পৰম্পৰা ৰক্ষা কৰি ভেলাঘৰ জ্বলোৱা হয়। বছৰেকৰ ভোগালী বিহু বুলি এসাজ আমি হাঁহে মাহে খালোঁ, গতিকে এতিয়া ৰাইজে আজি ফূৰ্তি কৰি কিনে তেওঁক বিদায় জনোৱা হ'ল। ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ ইমানে। পৰম্পৰা ৰক্ষা কৰি হয় নিশ্চিতভাৱে পুথিপাঠ চলিলে, হয় পুথিপাঠ চলিলে, পুথিপাঠ চলাই আমি আমাৰ অন্তিম কাৰ্যসূচী ভেলাঘৰটো আমি ইতিমধ্যে মেজিটো দাহ কৰি দিলোঁ, দাহ কৰি লগে ভাগে সম্প্ৰীতিৰে এসাজ খালোঁ। খাই পেলাই ইমানতে আমি আজিৰ ভেলাঘৰৰ যিটো আমি মেজি জ্বলোৱা পৰ্বটো আমি সমাপ্ত কৰিলোঁ। নিশ্চয় দেখুৱাইছোঁ এয়া আচলতে মঙলদৈ বলপৰা গাঁৱৰ দৃশ্য এয়া, আৰু মঙলদৈ বলপৰা গাঁৱৰ লোকসকলে এইধৰণে আনন্দ ফূৰ্তিৰে এসাজ ভেলাঘৰত উৰুকাৰ নিশা এসাজ খোৱাৰ পিছত দেখিবলৈ পোৱা গৈছে এতিয়া ভেলাঘৰ জ্বলোৱাৰ পৰ্ব। আমি এয়া দেখুৱাই গৈছোঁ মঙলদৈ বলপৰা গাঁৱৰ দৃশ্য। নিশ্চয়কৈ এয়া মঙলদৈ বলপৰা গাঁৱৰ দৃশ্য দেখুৱাইছোঁ। গাঁৱৰ ৰাইজৰ যি উৎসাহ উদ্দীপনা আচলতে অটুট আছে, আৰু দেখিবলৈ পোৱা গৈছিল যে একেলগে এসাজ সকলোৱে আনন্দ ফূৰ্তিৰে এসাজ খোৱাৰ পিছত আনন্দ ফূৰ্তিৰে এসাজ খোৱা হৈছে এতিয়া ভেলাঘৰটো ভাল হৈছে। আমি বনালোঁ, বহুত কষ্ট কৰি বনালোঁ, প্ৰথম এতিয়া আনন্দ গোটেই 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 পালে সমাজে, গোটেই সময় পালে, এতিয়া কষ্ট কৰিলে বহুত দুখ লাগে এতিয়া চলাই দিব, এতিয়া দুখ লাগে এতিয়া গৈ একমাহ হৈছে, একমাহ চৌতো আৰু তাৰমানে দুই তাৰিখে পৰা আৰম্ভ কৰিছোঁ, তাৰমানে আৰম্ভ কৰিছোঁ, তাৰমানে একেলগে এসাঁজ খালোঁ, খাই লৈ এতিয়া তাৰমানে এতিয়া সহায্য কৰিলোঁ তাৰমানে এতিয়া আৰু এটা পৰম্পৰা হয় অসমীয়া ৰাইজৰ, এটা পৰম্পৰা ৰাইজৰ পৰম্পৰা নিয়মটো পা অতীতৰ পৰা পালি আহি আছোঁ, মানে সেইমতে আমিও মানে ৰাখিছোঁ, লগে ভাগে সকলোৱে এসাঁজ খালোঁ মিলিজুলি, আগলৈ যাতে আৰু এনেকৈ লগে ভাগে লৈ খাব পাওঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। সেয়ালৈ মানে সকলো সম্প্ৰীতিৰ যিটো বান্ধোন আচলতে দেখিবলৈ পোৱা যায়, বিহু বুলি কোৱাৰ লগে লগে গাঁৱৰ যিসকল বাহিৰত থকা লোক তেওঁলোকো ঘৰলৈকে আহে, ঘৰলৈকে আমি এইধৰণে এইধৰণে গুৱাহাটীত থাকোঁ, মই গুৱাহাটীৰ কাম কৰোঁ কোম্পানীৰ কাম, মই বিহু বুলি মানে নথৈ আনন্দিত একদম, মানে যেনেকৈ হওক ঘৰ আহোঁৱেই মই বিহুত, মই অসমীয়াৰ পৰম্পৰা ধৰ্মটো মই কোনো কাৰণ এৰি নিদিওঁ, মই মানে মোৰ ডাঙৰ ল'ৰাজন পুনৰ দেখুৱাইছোঁ এয়া মঙলদৈ বলপৰা গাঁৱৰ দৃশ্য। আচলতে গাঁৱৰ ৰাইজৰ যি উৎসাহ উদ্দীপনা বিহুৰ উৰুকাৰ আগৰ পৰাই দেখিবলৈ পোৱা গৈছে, তেওঁলোকৰ যি ধৰণে উৎসাহ উদ্দীপনাৰে তেওঁলোকে হেঁপাহৰ ভোগালী বিহুৰ উপলক্ষে দেখিবলৈ পোৱা গৈছিল যে তেওঁলোকে একেলগে এসাঁজ খাইছিল, আৰু ইয়াৰ পিছত দেখিবলৈ পোৱা গৈছিল যে আনন্দ ফূৰ্তিৰ এক পৰিৱেশ, ৰাতিপুৱা পুথিভাত দেখিবলৈ পাইছোঁ আপোনালোকে। হয় ভাল লাগিল, আমাৰ এইটো অসমীয়া জাতিৰ আজি বৃহৎ অসমীয়া জাতিৰ এটা পৰম্পৰা, আমি এই পৰম্পৰা আগলৈ জীয়াই ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ, সেই অনুপাতে আমি সৰু ল'ৰা ছোৱালীৰ যিটো চাম আছে সিহঁতক আমি দেখাইছোঁ, শুনাইছোঁ। আমাৰ এজন প্ৰধান মানে এজন ডিৰেক্টৰ বুলিয়ে কোৱা যাব, অৰুণ দাস,
তেখেতে আজি এমাজোৰা কাৰ্যসূচীৰে ইয়াৰ লগত ওতঃপ্ৰোতভাৱে ল'ৰাকেইজনৰ লগত জড়িত হৈ আমাৰ আজি অসমীয়া সংস্কৃতিৰ এই বলোপৰা গাঁৱৰ যিটো অনুষ্ঠানৰ বা অনুসূচিত জাতিৰ আমাৰ এই চুবাটোৰ যিটো সংস্কৃতি জীয়াই ৰাখিছে তেখেতসকলক আমি এই ভৱিষ্যত তেওঁলোকে অতি মানে এই পৰম্পৰা যাতে জীয়াই ৰাখিব পাৰে তেখেতসকলক আমি আশীৰ্বাদ আৰু সহায় সহযোগিতা যি অনুপ্ৰপাতে পাৰোঁ আমি ৰাইজে হাতত যোগান ধৰি যাম আৰু সেইভাৱে আমাৰ এই অনুষ্ঠানটো যাতে অসমীয়া সংস্কৃতিটো জীয়াই ৰাখে তাৰ বাবে ধন্যবাদ তেওঁলোকলৈ। ধন্যবাদ জনাইছোঁ। আৰু কৈছোঁৱেই যিহেতু হেঁপাহৰ ভোগালী বিহু আৰু হেঁপাহৰ ভোগালী বিহুৰ উৰুকা একেলগে গাঁৱৰ ৰাইজে এসাজ খোৱাৰ পিছত এই ধৰণে পৰম্পৰা ৰক্ষা কৰি ভেলাঘৰ জ্বলাই দিয়া পৰ্ব ইতিমধ্যে সমাপ্ত। পুষ্টে ভাগে দেখিয়াবন কৰি ৰাম তোমাৰ চৰণ কৰিও হৰিৰ চৰণে ৰতি বলিত হৰিৰ নামে ভগৱানে সুমতি দিয়ক ঔৱা হৰি ঔৱা ৰাম ঔৱা ৰাম ঔৱা হৰি উৎসৱ কৰিয়া।